মই মৃণাল ভাগৱতী, ক্লাছ নাইনৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এটা ভিডিঅ' প্ৰস্তুত কৰিব ওলাইছোঁ। এই ভিডিঅ'টোত মই তোমালোকৰ গণিতৰ কিতাপৰ অনুশীলনী 6.22 কৰাৰ আগতে কিছু জানিবলগীয়া কথা আছে, সেই কথাখিনিৰ বিষয়ে মই ইয়া এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকক জনাব বিচাৰিছোঁ। আহা, তেতিয়াহ'লে আমি চাই লওঁ এই জানিবলগীয়া কথাবোৰনো কি। এতিয়া চোৱা, তোমালোকৰ কিতাপত এটা স্বতঃসিদ্ধ দিয়া আছে। সেই স্বতঃসিদ্ধটো হ'ল যে যদি এডাল তীৰ্যকে দুডাল সমান্তৰাল ৰেখাক ছেদ কৰে, তেন্তে প্ৰত্যেকযোৰা অনুৰূপ কোণ সমান হ'ব। এতিয়া চিত্ৰটোলৈ মন কৰা, এম আৰু এন ৰেখা দুডাল আমাৰ সমান্তৰাল, আৰু এম আৰু এন এই ৰেখাডোডালক এল ৰেখাডালে কাটিছে। গতিকে এল ৰেখাডালক আমি কি ক'ব পাৰোঁ? তীৰ্যক বা ছেদক। এনেকুৱা অৱস্থাত আমাক কি কৈছে যে অনুৰূপ কোণৰ যোৰাবিলাক কি সমান হ'ব, অনুৰূপ কোণবিলাক সমান হ'ব। এতিয়া ওৱান আৰু টু, এংগল ওৱান আৰু এংগল টুৱে অনুৰূপ কোণ গঠন কৰিছে, আৰু এই দুটা কোণ কি হ'ব, আমাৰ সমান হ'ব। তেতিয়াহ'লে গম পালা, যদি দুডাল ৰেখা সমান্তৰাল হয়, সিহঁতক এডাল ছেদকে কাটে, তেতিয়াহ'লে অনুৰূপ কোণবিলাক সমান হয়। এতিয়া তোমালোকৰ মনত প্ৰশ্ন আহিব পাৰে যে অনুৰূপ কোণ মানেনো কি। অনুৰূপ কোণ হ'ব লাগিলে তিনিটা চৰ্ত ফুলফিল কৰিব লাগিব। সেই চৰ্তকেইটানো কি আমি চাই লওঁ। এতিয়া এক নম্বৰ চৰ্তটো তোমালোকে চাই লোৱা যে ইয়াত কি কৈছে, অনুৰূপ কোণৰ যোৰা হ'ব লাগিলে তাৰ এটা কোণ অন্তকোণ হ'ব লাগিব আৰু আনটো বহিকোণ হ'ব লাগিব। চিত্ৰটোলৈ মন কৰা, ইয়াত এক নম্বৰ কোণটো বাহিৰৰ পিনে আছে, গতিকে ই বহিকোণ, আৰু দুই নম্বৰ কোণটো ভিতৰৰ পিনে আছে, অৰ্থাৎ ই অন্তকোণ। গতিকে আমি ক'ব পাৰোঁ যে আমাৰ এক নম্বৰ চৰ্তটো ফুলফিল ইয়াতে হৈছে, কাৰণ এটা কোণ অন্তকোণ আৰু আনটো কোণ বহিকোণ। দুই নম্বৰ চৰ্তটোলৈ এতিয়া মন কৰা, দুই নম্বৰ চৰ্তটোত কি আছে, দুয়োটা কোণে ছেদকৰ একেফালে থাকে। এতিয়া চোৱা, এল হৈছে, এল ৰেখাডাল আমাৰ ছেদক, এক নম্বৰ কোণটো আৰু দুই নম্বৰ কোণ দুয়োটা কোণে এল ছেদকৰ বাওঁপিনে আছে, অৰ্থাৎ একেফালে আছে। আৰু তিনি নম্বৰ চৰ্তটো হৈছে তোমাৰ সন্নিহিত কোণ নহয়, এই কোণ দুটা লগ লাগি থকা নাই, ওচৰা ওচৰিকৈ। যদি আমি এই টুৰ ওচৰতে আমাৰ এই ওৱান এইটো যদি কোণ থাকিল হয়, তেতিয়াহ'লে এইটো কোণ আৰু এইটো কোণ সন্নিহিত কোণ হ'লহেঁতেন। কিন্তু আমাৰ ইয়াতে চোৱা, ওৱান আছে ইয়াতে, টু আছে ইয়াতে, তো ইহঁতে এটা আনটোৰ গাত লাগি থকা নাই, অৰ্থাৎ ইহঁত সন্নিহিত কোণ নহয়। গতিকে যিহেতু আমাৰ তিনিওটা চৰ্তই ফুলফিল হৈছে, গতিকে ওৱান আৰু টু হৈছে আমাৰ অনুৰূপ কোণৰ যোৰা আৰু ইহঁত সমান হ'ব। অকল যে ওৱান আৰু টু কোণ দুটাই সমান হ'ব তেনেকুৱা নহয়, আমি যদি এইটো থ্ৰী হিচাপে মাৰ্ক কৰোঁ আৰু এইটো কোণ আমি ফ'ৰ হিচাপে মাৰ্ক কৰোঁ, তেতিয়াহ'লে এংগল থ্ৰী আৰু ফ'ৰো সমান হ'ব। তাৰপিছত এইটো যদি আমি ফাইভ হিচাপে মাৰ্ক কৰোঁ, এইটো যদি আমি ছিক্স হিচাপে মাৰ্ক কৰোঁ, তেতিয়াহ'লে এংগল ফাইভ আৰু এংগল ছিক্সো তোমাৰ সমান হ'ব। এতিয়া আমি এই স্বতঃসিদ্ধটোৰ বিপৰীতটো সত্য, অৰ্থাৎ বিপৰীতটো কি হ'ব পাৰে, বিপৰীতটো হ'ব আমাৰ ওৱান আৰু টু। এই এংগল আমি যদি জানো যে এংগল ওৱান আৰু টু সমান হয়, তেতিয়াহ'লে আমাৰ এইডাল এম লিখিলোঁ, এইডাল এন লিখিলোঁ, এম আৰু এন ৰেখা দুডাল তেতিয়াহ'লে সমান্তৰাল হ'ব লাগিব। অৰ্থাৎ যদি এংগল ওৱান ইকুৱেল টু এংগল টু অনুৰূপ কোণযোৰা সমান হয়, তেতিয়াহ'লে আমি ক'ব পাৰোঁ যে এম পেৰেলেল এন, এম আৰু এন সমান্তৰাল। তাৰমানে এইটো যেনেকৈ সত্য, এইটোও সত্য। দুডাল সমান্তৰাল ৰেখাক এডাল তীৰ্যকে ছেদ কৰিলে অনুৰূপ কোণবিলাক সমান হয়, বা অনুৰূপ কোণৰ যদি যোৰ সমান হয়, তেতিয়াহ'লে ৰেখা দুডাল কি হ'ব লাগিব, পৰস্পৰ
সমান্তৰাল হ'ব লাগিব। আহা এতিয়া নেক্সটোলৈকে আহোঁ। নেক্সট তোমালোকৰ কিতাপতে এটা উপপাদ্য দিয়া আছে, উপপাদ্যটো চোৱা। যদি দুডাল সমান্তৰাল ৰেখাক এডাল তীৰ্যকে ছেদ কৰে, ইয়াত এই দুডাল আমাৰ সমান্তৰাল ৰেখা, এম আৰু এল হিচাপে মই চিহ্নিত কৰিলোঁ। এম আৰু এল সমান্তৰাল ৰেখা আৰু ইহঁতক এডাল তীৰ্যক এলে ছেদ কৰিছে, তেতিয়াহ'লে কি হ'ব বুলি কৈছে, তেন্তে প্ৰত্যেকজৰ একান্তৰ অন্তকোণ সমান হ'ব। এই ওৱান আৰু টু কোণ দুটা একান্তৰ অন্তকোণ আৰু এই দুটা কি হ'ব, সমান হ'ব। এতিয়া তোমালোকৰ মনত আকৌ প্ৰশ্ন আহিব পাৰে যে একান্তৰ অন্তকোণ মানেনো কি। আগৰ দৰে আমি এই চৰ্তবিলাক চাই লওঁ যে একান্তৰ অন্তকোণ হ'লে কি হ'ব লাগিব, যে দুয়োটাই অন্তকোণ হ'ব লাগিব। তোমালোকে চিত্ৰত দেখিছা যে এক নম্বৰ কোণ আৰু দুই নম্বৰ কোণ দুয়োটাই ভিতৰৰ ফালে আছে, অৰ্থাৎ ইহঁত হৈছে অন্তকোণ। দুই নম্বৰ চৰ্তটো কি, ছেদকৰ দুয়োফালে আছে। তে এক নম্বৰ আৰু দুই নম্বৰ কোণটো এটা, এক নম্বৰ কোণটো বাওঁপিনে আছে আৰু দুই নম্বৰ কোণটো সোঁপিনে আছে, অৰ্থাৎ ছেদকৰ দুয়োফালে দুটা কোণ আছে আৰু সিহঁত সন্নিহিত কোণ নহয়, সন্নিহিত কোণ নহয়, অৰ্থাৎ ওচৰা ওচৰি কৰি এটা কোণৰ গাত আনটো কোণ লাগি থকা নাই। তো এনেকুৱা কোণবিলাকক আমি একান্তৰ অন্তকোণ বুলি ক'ব পাৰিম। আৰু যদি দুডাল সমান্তৰাল ৰেখাক এডাল তীৰ্যকে কাটে, তেতিয়াহ'লে অন্তকোণ, একান্তৰ অন্তকোণবিলাক কি হ'ব, সমান হ'ব। ঠিক তেনেদৰে ইয়াৰ বিপৰীত সত্য, তেতিয়াহ'লে বিপৰীত সত্য হ'লে কি হ'ব, যদি আমি একান্তৰ অন্তকোণ সমান পাওঁ, আমি যদি সমান বুলি জানো একান্তৰ অন্তকোণ, তেতিয়াহ'লে এই ৰেখা দুডালৰ বিষয়ে আমি কি ক'ব পাৰিম, ইহঁত কি হ'ব, সমান্তৰাল হ'ব। এই ৰেখা দুডাল সমান্তৰাল হ'ব, এইটো হৈছে ইয়াৰ বিপৰীত। এই ক্ষেত্ৰতো এইটো যেনেকৈ সত্য, ইয়াৰ পৰা আমি ইয়াতো যাব পাৰোঁ। এইবাৰ তিনি নম্বৰটো আহা, ইয়াতে কি দিছে, যদি দুডাল সমান্তৰাল ৰেখা কোনো তীৰ্যকে ছেদ কৰে, দুডাল সমান্তৰাল ৰেখা এম আৰু এন, তীৰ্যক এল ধৰিলোঁ, এই এল তীৰ্যক ডালে এন আৰু এম আৰু এন সমান্তৰাল ৰেখা দুডালক ছেদ কৰিছে, তেতিয়াহ'লে কি হ'ব, তেন্তে তীৰ্যকৰ একেফালে থকা প্ৰত্যেকজৰ অন্তকোণ সম্পূৰক, তীৰ্যকৰ একেফালে, এইডাল তীৰ্যক ইয়াৰ একেফালে, এক নম্বৰ কোণটো আৰু দুই নম্বৰ কোণটো একেফালে আছে আৰু দুয়োটাই অন্তকোণ, এই কোণ দুটা কি হ'ব বুলি কৈছে, সম্পূৰক, অৰ্থাৎ এংগল ওৱান প্লাছ এংগল টু ইজ ইকুৱেল টু 180 ডিগ্ৰী, 180 ডিগ্ৰী হ'ব। গম পালা, যদি দুডাল সমান্তৰাল ৰেখাক এডাল তীৰ্যকে ছেদ কৰে, তেতিয়াহ'লে তীৰ্যকৰ একেফালে থকা অন্তকোণৰ সমষ্টি কিমান, 180 ডিগ্ৰী। তো এইটো হৈ গ'ল, আৰু ইয়াৰ বিপৰীতটো সত্য, অৰ্থাৎ যদি তীৰ্যকৰ একেফালে থকা দুটা অন্তকোণৰ সমষ্টি 180 ডিগ্ৰী হয়, তেতিয়াহ'লে আমি এম আৰু এন এই ৰেখা দুডালক কি বুলি ক'ব পাৰিম, পৰস্পৰ সমান্তৰাল বুলি ক'ব পাৰিম। তো ইয়াতে তোমাক আৰু এটা দিয়া আছে, তো সেইটো কি কৈছে, যদি দুডাল ৰেখা কোনো একে এডাল ৰেখাৰ সৈতে সমান্তৰাল, এ আমি এনেকৈ যদি এ সমান্তৰাল, এ আৰু বি যদি সমান্তৰাল হয়, এ আৰু বি সমান্তৰাল, এ বিৰ সৈতে সমান্তৰাল, চি বিৰ সৈতে সমান্তৰাল, তেতিয়াহ'লে এ আৰু চিও নিজৰ মাজত সমান্তৰাল হ'ব, পৰস্পৰ সমান্তৰাল হ'ব। বুজি পালা নে, এইটো এ ৰেখাডাল কাৰ সৈতে সমান্তৰাল, বিৰ সৈতে, চি ৰেখাডাল কাৰ সৈতে সমান্তৰাল, বিৰ সৈতে, অৰ্থাৎ এ আৰু চি দুয়ো একে এডাল ৰেখা বিৰ সৈতে সমান্তৰাল, তাৰমানে আমি ক'ব পাৰোঁ যে এ আৰু চি ৰেখা দুডালো পৰস্পৰ সমান্তৰাল। তো এইখিনিতে মই মোৰ ভিডিঅ'টো শেষ কৰিলোঁ, আশা কৰোঁ তোমালোকে কথাখিনি বুজি পাইছা।